হেল্ল' বন্ধুসকল, মই আপোনালোকক নলেজ এণ্ড এণ্টাৰটেইনমেণ্ট চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে বিশ্বব্ৰহ্মাণ্ডৰ ওপৰত কিছু কথা আলোচনা কৰিম। মই আজি এই ভিডিঅ'টোত 45টা প্ৰশ্ন উত্তৰ মই লৈ আনিছোঁ। সেই প্ৰশ্নকেইটা মই বাছি বিচাৰি আনিছোঁ যাতে আপোনালোক উপকৃত হয় প্ৰশ্নকেইটাৰ পৰা। সেইকাৰণে মই বাছি প্ৰশ্নকেইটা আনিছোঁ বিশ্বব্ৰহ্মাণ্ডৰ ওপৰত। আৰু মই আগত কেইটামান ভিডিঅ' মই দিছিলোঁ পাৰ্ট 1 পাৰ্ট 2 হিচাপত। আপোনালোকে যদি চোৱা নাই, আছাম জিকেৰ ওপৰত কম্পিটিটিভ এক্সামৰ কাৰণে অতি প্ৰয়োজন, গতিকে আপোনালোকে সেই ভিডিঅ'কেইটা যদি চোৱা নাই চাই ল'ব। আৰু আজি মই এই 45টা প্ৰশ্ন উত্তৰ মই আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। আমি দেৰি নকৰোঁ, আৰম্ভ কৰোঁ। আৰু যদি আপোনালোক চেনেলটোলৈ প্ৰথম আহিছে তেনেহ'লে চেনেলটো প্ৰথমে ছাবস্ক্ৰাইব কৰি দিয়ক, যাতে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আপোনালোকে সদায় পাই থাকে। মই যিহেতু প্ৰতিদিনে একোটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আপোনালোকে অসম চৰকাৰে যিবিলাক নিযুক্তি এতিয়াও দিবলৈ বাকী আছে আৰু যথেষ্টখিনি নিযুক্তি দিবলৈ বাকী আছে, সেই নিযুক্তি প্ৰক্ৰিয়াত আপোনালোক নিজকে যোগ্য কৰি তুলিবৰ কাৰণে মই প্ৰশ্নসমূহ আপোনালোকৰ মাজলৈ সদায় লৈ আহিম। আপোনালোকে এনেকুৱা প্ৰশ্নোত্তৰসমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া আমি দেৰি নকৰোঁ, প্ৰশ্নসমূহ এটা এটাকৈ আলোচনা কৰোঁ। ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া প্ৰথম প্ৰশ্নটো মই লৈ আহিছোঁ, ভাৰতত থকা মহাকাশ নিৰীক্ষণ কেন্দ্ৰ দুটাৰ নাম কি কি? মহাকাশ নিৰীক্ষণ কেন্দ্ৰ দুটাৰ নাম হৈছে শ্ৰীহৰিকোটা আৰু নাইনিতাল। এই দুটা মনত ৰাখিব, আমি দেৰি নকৰোঁ। নেক্সটলৈ আমি আহিছোঁ যে মংগল গ্ৰহৰ উপগ্ৰহ কেইটা আৰু কি কি? মংগল গ্ৰহৰ উপগ্ৰহ দুটা, এটা ফবছৰ আৰু আনটো ডিমছৰ, মনত ৰাখিব। তাৰপিছত পৃথিৱীৰ উপগ্ৰহ কেইটা আৰু কি কি? পৃথিৱীৰ উপগ্ৰহ এটা, সেইটো আপোনালোকে নিশ্চয় জানে। তাৰপিছত আমি দ্বিতীয় প্ৰশ্নত লৈ আহিছোঁ, চতুৰ্থ প্ৰশ্নত লৈ আহিছোঁ, মংগল গ্ৰহৰ পৰা তাৰ উপগ্ৰহ ফবছৰ দূৰত্ব কিমান? মংগল গ্ৰহৰ পৰা ফবছৰ দূৰত্ব 1400 কিলোমিটাৰ, ইয়াৰ ব্যাসাৰ্ধ প্ৰায় 4 কিলোমিটাৰ। তো মনত ৰাখিব, এইটো ফবছৰ দূৰত্ব। তাৰপিছত মংগল গ্ৰহৰ পৰা তাৰ উপগ্ৰহ, মংগল গ্ৰহৰ উপগ্ৰহ ডিমছৰ দূৰত্ব কিমান? 24,000 কিলোমিটাৰ, ইয়াৰ ব্যাস প্ৰায় 5 কিলোমিটাৰ। যদিও প্ৰশ্নবোৰ অলপ ভিতৰুৱা, আপোনালোকে প্ৰশ্নসমূহ মই এনেকুৱা ধৰণৰ আনিছোঁ যাতে কম্পিটিটিভ এক্সামবিলাকত এনেকুৱা ভিতৰৰ প্ৰশ্নবিলাক প্ৰায় কটা দেখা যায়, গতিকে আপোনালোকে প্ৰশ্নসমূহ গুৰুত্ব সহকাৰে ল'ব। আমি প্ৰতিটো প্ৰশ্নই আমি জানিব লাগে উত্তৰ, যিহেতু আমি ভালকৈ প্ৰিপাৰেশ্যন কৰিব লাগিব। গতিকে আশা কৰিছোঁ আপোনালোকে প্ৰতিটো প্ৰশ্নই আপোনালোকে এটা এটা স্ক্ৰীনশ্বট মাৰি যাব আৰু সময় সুবিধা মিলাই আপোনালোকে সেইখিনি অধ্যয়ন কৰিব পাৰিব। এতিয়া আহোঁ 6 নম্বৰ প্ৰশ্নটোলৈ। হাতীপতি তাৰকা ৰাজ্যত কিমান জ্যোতিষ্ক আছে বুলি বিজ্ঞানীসকলে অনুমান জানিব পাৰিছে? হাতীপতি তাৰকা ৰাজ্যত প্ৰায় 1 লাখ নিযুত জ্যোতিষ্ক আছে বুলি বিজ্ঞানীসকলে জানিব পাৰিছে। 7 নম্বৰ প্ৰশ্নত লৈ আহিছোঁ, হাতীপতি তাৰকা ৰাজ্যই কিমান ঠাই আগুৰি আছে? হাতীপতি তাৰকা ৰাজ্যই প্ৰায় 1 লাখ আলোকবৰ্ষ ঠাই আগুৰি আছে। যিহেতু পোহৰৰ গতিবেগ 1 ছেকেণ্ডত 3 লাখ কিলোমিটাৰ, তেতিয়াহ'লে এবছৰত 1 আলোকবৰ্ষ, এবছৰত সূৰ্য পোহৰ যিমান দূৰ যায় 1 আলোকবৰ্ষ, ইয়াত আপোনালোকে চিন্তা কৰক যে 1 লাখ আলোকবৰ্ষ ঠাই আগুৰি আছে হাতীপতি তাৰকা ৰাজ্যই। কথাবিলাক আপোনালোকে অলপ ভাবি চিন্তি চাব আৰু এইবিলাক পুনৰ আপোনালোকে নিজে অলপ অধ্যয়ন কৰিব, যাতে আপোনালোকৰ এইবিলাক স্থায়ী হয়, কথাবিলাক মনত ৰৈ যায়। শনিগ্ৰহৰ চাৰিওকাষ আঙুঠিৰ দৰে দেখা যায় কিয়? শনিগ্ৰহৰ চাৰিওকাষে বহুতো সৰু সৰু উপগ্ৰহ লাগি থকাৰ বাবে আঙুঠিৰ দৰে দেখা যায়। বহুতো সৰু সৰু উপগ্ৰহ থকাৰ বাবে। এই আঙুঠিটোৰ ব্যাস প্ৰায় 2,83,000 কিলোমিটাৰ। শনিগ্ৰহৰ কাষে কাষে যিবিলাক উপগ্ৰহ লাগি আছে, সেই উপগ্ৰহসমূহৰ কাৰণে শনিগ্ৰহটো আমি আঙুঠিৰ নিচিনা দেখোঁ, আৰু এই আঙুঠিবিলাকৰ ব্যাস প্ৰায় 2,83,000 কিলোমিটাৰ আৰু ইয়াৰ ডাঠ হ'ব 16 কিলোমিটাৰ ডাঠ। সেইকাৰণে আমি শনিগ্ৰহটো এটা আঙুঠিৰ নিচিনা দেখোঁ। তাৰ পাছতে আহিছে 9 নম্বৰ প্ৰশ্নটো, শনিগ্ৰহৰ প্ৰধান উপগ্ৰহটোৰ নাম কি? শনিগ্ৰহৰ প্ৰধান উপগ্ৰহটোৰ নাম কি? শনিগ্ৰহৰ প্ৰধান উপগ্ৰহটো টিটান বা টাইটান, এইটো প্ৰধান উপগ্ৰহ। পাৰছেক কি? পাৰছেক কি আহিব পাৰি, এইটো জ্যোতিৰ্বিজ্ঞানত ব্যৱহৃত এটা ডাঙৰ দূৰত্ব একক, তাক পাৰছেক বুলি জনা যায়, পাৰছেক বুলি কোৱা হয়। তাৰপিছত
অনাতাঁৰ দূৰবীক্ষণ কি? ইয়াত ক্ষটো থাকি গ'ল। অনাতাঁৰ দূৰবীন কি? যি আহিলাৰে অনাতাঁৰ তৰংগ জ্যোতিৰ্বিজ্ঞানত ব্যৱহাৰ কৰা হয় তাকে অনাতাঁৰ দূৰবীন বা ৰেডিঅ' টেলিস্কোপ বুলি কোৱা হয়। মনত ৰাখিব। তাৰপিছতে ছোভিয়েট ৰাছিয়াই সৰ্বশেষত মংগল গ্ৰহলৈ পঠিওৱা যানখনৰ নাম কি? ছোভিয়েট ৰাছিয়াই একেবাৰে শেষত মংগল গ্ৰহলৈ পঠিওৱা যানখনৰ নাম হৈছে ফবহু 11 ফবহু 11। ইয়াক ইংৰাজী 12/7/1988 তাৰিখে উৎক্ষেপণ কৰা হৈছিল। আকাশত ধ্ৰুৱতৰাটো কোনফালে দেখা যায়? আকাশত আমি নিশা আকাশত ধ্ৰুৱতৰাটো নিশা আকাশত উত্তৰ ফালে দেখা পাওঁ ধ্ৰুৱতৰাটো। তাৰপিছত 14 নম্বৰটোত কৈছে চন্দ্ৰৰ পৰা পৃথিৱীৰ ওচৰ দূৰত্ব, দূৰ দূৰত্ব আৰু গড় দূৰত্ব কিমান? উত্তৰটো ওচৰ দূৰত্ব হ'ব 3,65,000 কিলোমিটাৰ, দূৰ দূৰত্ব 4,10,000 কিলোমিটাৰ আৰু গড় দূৰত্ব হ'ব 87 কিলোমিটাৰ। মনত ৰাখিব। তাৰপিছত 15 নম্বৰটো নিজ কক্ষপথত পৃথিৱীয়ে প্ৰতি ছেকেণ্ডত কিমান দ্ৰুতিৰে ঘূৰে? নিজৰ কক্ষপথত পৃথিৱীয়ে কিমান স্পীডত প্ৰতি ছেকেণ্ডত কিমান স্পীড ঘূৰে? 31 কিলোমিটাৰ প্ৰতি ছেকেণ্ডত 31 কিলোমিটাৰ ঘূৰে নিজ কক্ষপথত। তাৰ পাছৰ প্ৰশ্নটো লৈ আহিছো। সৌৰ বছৰ কি? সৌৰ বছৰ কি? পৃথিৱীয়ে সূৰ্যক এবাৰ প্ৰদক্ষিণ কৰিবলৈ যি সময় প্ৰয়োজন তাকে সৌৰ বছৰ বোলে। পৃথিৱীয়ে সূৰ্যক এবাৰ প্ৰদক্ষিণ কৰিবলৈ যি সময় প্ৰয়োজন হয় তাকে সৌৰ বছৰ বুলি কোৱা হয়। তাৰ পাছতে বিশ্ব ব্ৰহ্মাণ্ড কেনেকৈ সৃষ্টি হৈছিল? বিশ্ব ব্ৰহ্মাণ্ড মহাকাশত থকা হাতীপতিৰ দৰে অলেখ তাৰকাৰাজ্য, গেছীয় পদাৰ্থ আদি একগোট হৈ বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টি হৈছে। 18 নম্বৰটো নেপচুনৰ উপগ্ৰহ দুটাৰ নাম কি? নেপচুনৰ উপগ্ৰহ দুটাৰ নাম কি? নেপচুন গ্ৰহটোৰ উপগ্ৰহ দুটাৰ নাম কি? এটা হৈছে টাইটম আৰু এটা হৈছে নেবেইড। ট্ৰাইটম, নেবেইড এই দুটা নেপচুনৰ উপগ্ৰহ। আলোকবৰ্ষ আৰু মহাজাগতিক বৰ্ষৰ মাজৰ পাৰ্থক্য কি? আলোকবৰ্ষ আৰু মহাজাগতিক বৰ্ষৰ মাজৰ পাৰ্থক্য কি? আলোকবৰ্ষ দূৰত্বৰ একক, আনহাতে মহাজাগতিক বৰ্ষ সময়ৰ একক। এইটোৱে হৈছে আলোকবৰ্ষ আৰু মহাজাগতিক বৰ্ষৰ মাজৰ পাৰ্থক্য। আমি নেক্সট প্ৰশ্নত লৈ আহিছো 20 নম্বৰ। হাতীপতি কোন তাৰকা ৰাজ্যৰ অন্তৰ্ভুক্ত? হাতীপতি খৰ্গিল তাৰকা ৰাজ্যৰ অন্তৰ্ভুক্ত। এনেকুৱা প্ৰশ্নবিলাক আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব। খৰ্গিল তাৰকা ৰাজ্যৰ অন্তৰ্ভুক্ত। আমি 21 নম্বৰত লৈ আহিছো। সূৰ্যটো এটা গ্ৰহ নে নক্ষত্ৰ? সূৰ্যটো এটা নক্ষত্ৰ। জ্যোতি কাক বোলে? জ্যোতি কাক বোলে বুলি ক'লে আমি কি ক'ম যে পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব প্ৰায় 14,95,00,000 কিলোমিটাৰ দৈৰ্ঘ্যৰ একক হিচাপে ধৰি লৈ জ্যোতিৰ্বিজ্ঞানীসকলে এই দূৰত্বটোক জ্যোতি একক নাম দিছে। সূৰ্যৰ পৰা পৃথিৱীৰ 14,95,00,000 কিলোমিটাৰ যিটো দূৰত্ব, সেই দূৰত্বটোকে জ্যোতি একক বুলি বিজ্ঞানীসকলে ধৰি লৈছে। তাৰপিছত সাধাৰণ দূৰবীক্ষণেৰে মহাকাশৰ তথ্য সংগ্ৰহত কিহে বাধা দিয়ে? সাধাৰণ দূৰবীক্ষণবিলাকে যেতিয়া মহাকাশৰ তথ্য সংগ্ৰহ কৰে তেতিয়া কিহে বাধা দিয়ে? ডাৱৰ, কুঁৱলী, ৰ'দৰ পোহৰ, ধূলি মাকতি আদিয়ে বাধা দিয়ে। ৰাডাৰ শব্দৰ পূৰ্ণ অৰ্থ কি? ৰাডাৰ শব্দৰ অৰ্থটো কি? ৰাডাৰ পূৰ্ণ অৰ্থ ৰেডিঅ' ডিটেকশ্যন এণ্ড ৰেঞ্জিং। ইয়াত নটো থাকি গ'ল, ৰেঞ্জিং। ৰেডিঅ' ডিটেকশ্যন এণ্ড ৰেঞ্জিং। 25 নম্বৰ প্ৰশ্নত লৈ আহিছো যে চন্দ্ৰৰ ব্যাস কিমান? চন্দ্ৰৰ ব্যাস প্ৰায় 300 কিলোমিটাৰ।
কোনে আৰু কেতিয়া পোনপ্ৰথমে চন্দ্ৰত খোজ পেলাইছিল? নীল আৰ্মষ্ট্ৰঙে ইংৰাজী 1969 চনৰ 20 জুলাই তাৰিখে নীল আৰ্মষ্ট্ৰঙে পোনপ্ৰথমে চন্দ্ৰত খোজ পেলাইছিল। 27 নম্বৰটো, হাতীপতিৰ কেন্দ্ৰৰ পৰা আমাৰ পৃথিৱীৰ দূৰত্ব কিমান? হাতীপতিৰ কেন্দ্ৰৰ পৰা আমাৰ পৃথিৱীৰ দূৰত্ব কিমান? 32,000 কিলোমিটাৰ, 32,000 আলোক বৰ্ষ। যেহেতু আপোনালোকে জানেই যে এবছৰত সূৰ্য পোহৰ যিমান দূৰ যায় এটা বছৰ তাক এক আলোক বৰ্ষ বুলি কোৱা হয়, আৰু 32,000 আলোক বৰ্ষ সূৰ্য পোহৰ গৈ থাকে সিমান দূৰ হাতীপতি কেন্দ্ৰৰ পৰা আমাৰ পৃথিৱী। যিহেতু ইমান আলোক বৰ্ষৰ আমাৰ পৃথিৱীখন একেবাৰে বিন্দু নিচিনাহে হয়তো দেখা যাব। 28 নম্বৰ প্ৰশ্নত লৈ আহিছো। 28 নম্বৰ প্ৰশ্নটোত কৃত্ৰিম উপগ্ৰহ কাক বোলে? কৃত্ৰিম উপগ্ৰহ নিউটনৰ গতিৰ তৃতীয় সূত্ৰৰ মতে ৰকেট মহাকাশলৈ পঠিয়াওঁতে ইন্ধনৰ জ্বলন যিমান তীব্ৰ হয় ৰকেট সিমান ওপৰলৈ উৰে। তেনে ৰকেটৰ সহায়েৰে কোনো বস্তু পৃথিৱীলৈ নাহি যদি পৃথিৱীক প্ৰদক্ষিণ কৰি থকাকৈ স্থাপন কৰা হয়, এনেদৰে স্থাপন কৰা আৰু ইন্ধন নোহোৱাকৈ পৃথিৱীক প্ৰদক্ষিণ কৰা বস্তুক কৃত্ৰিম উপগ্ৰহ বোলে। আপোনালোকে নিশ্চয় প্ৰশ্নটো বুজি পাইছে। কৃত্ৰিম উপগ্ৰহ কি? কৃত্ৰিম উপগ্ৰহ হৈছে যে ৰকেটৰ সহায়েৰে কোনো বস্তু পৃথিৱীলৈ নাহি, মানে ধৰক আমি ৰকেট এখন পঠালো, ৰকেটৰ সহায়ত কোনো এটা বস্তু পঠোৱাৰ পাছত ৰকেটৰ সহায়েৰে সেই বস্তুটো পৃথিৱীলৈ নাহি যদি পৃথিৱীকে সেই বস্তুটো প্ৰদক্ষিণ কৰি থাকে আৰু প্ৰদক্ষিণ কৰি থাকিব পৰাকৈ স্থাপন কৰি দিয়া হয় মহাকাশত, তেনেকৈ স্থাপন কৰা ইন্ধন নোহোৱাকৈ পৃথিৱীক প্ৰদক্ষিণ কৰি থকা বস্তুবোৰক আমি কৃত্ৰিম উপগ্ৰহ বুলি কওঁ। আপোনালোকে প্ৰশ্নটো মনত ৰাখিবলৈ যত্ন কৰিব। মহাকাশলৈ যোৱা প্ৰথম মানুহজন কোন? মহাকাশলৈ যোৱা প্ৰথম মানুহজন ইউৰি গাগৰিন। ইংৰাজী 12 এপ্ৰিল 1969 তাৰিখে ভষ্টক 1 নামৰ যানেৰে তেওঁ মহাকাশলৈ গৈছিল। ইউৰি গাগৰিন তেওঁ মহাকাশলৈ যোৱা প্ৰথমজন ব্যক্তি, মানৱ। নেক্সট প্ৰশ্নত লৈ আহিছো আমি, বিশ্বৰ প্ৰথম মহিলা মহাকাশচাৰী কোন? বিশ্বৰ প্ৰথম মহিলা মহাকাশচাৰী হৈছে ৰুছ দেশৰ ভালেন্টিনা তেৰেস্কোভা। এইটো মনত ৰাখিব। তাৰ নেক্সট প্ৰশ্নটো 31 নম্বৰটো, ৰকেট কেই প্ৰকাৰ? ৰকেট 4 প্ৰকাৰৰ। তাৰপিছতে 32 নম্বৰ প্ৰশ্নটোলৈ আমি আহিছো। 32 নম্বৰ প্ৰশ্নটো, ভাৰতৰ প্ৰথম মহাকাশচাৰী কোন? ৰাকেশ শৰ্মা। ৰাকেশ শৰ্মা ভাৰতৰ প্ৰথম মহাকাশচাৰী আছিল। সূৰ্যৰ তাপমান কিমান? উত্তৰ হ'ব সূৰ্যৰ তাপমান 6000 ডিগ্ৰী চেলছিয়াছ। নম্বৰটো, এবছৰত চন্দ্ৰই পৃথিৱীৰ চাৰিওফালে কেইপাক ঘূৰে? এবছৰত চন্দ্ৰই পৃথিৱীৰ চাৰিওফালে 13 পাক ঘূৰে। হেলিৰ ধুমকেতু কিমান বছৰ মূৰে মূৰে দেখিবলৈ পোৱা যায়? প্ৰত্যেক 76.3 বছৰ মূৰে মূৰে হেলি ধুমকেতুটো দেখিবলৈ পোৱা যায়। পৃথিৱীৰ বয়স কিমান? পৃথিৱীৰ বয়স আনুমানিক প্ৰায় 460 কোটি বছৰ। আনুমানিক বিজ্ঞানীসকলে অনুমান কৰিছে 460 কোটি বছৰ। উল্কা কি? উল্কা কি? উল্কা হৈছে লো শিল আদিৰে গঠিত একোটা পিণ্ড। উল্কাও সূৰ্যৰ চাৰিওফালে ঘূৰে। মনত ৰাখিব, উল্কাও সূৰ্যৰ চাৰিওফালে ঘূৰে। ধূমকেতু কি? ধূমকেতু এটা বিশেষ জ্যোতিষ্ক, ই উজ্জ্বল আৰু দীঘলীয়া। 39 নম্বৰটো, সৌৰজগতৰ কোনটো গ্ৰহৰ উপগ্ৰহৰ সংখ্যা আটাইতকৈ বেছি আৰু কিমান? সৌৰজগতৰ কোনটো গ্ৰহৰ উপগ্ৰহৰ সংখ্যা আটাইতকৈ বেছি আৰু কিমান? শনি গ্ৰহৰ আটাইতকৈ বেছি উপগ্ৰহ আছে, ইয়াৰ উপগ্ৰহৰ সংখ্যা হৈছে 21টা। মনত ৰাখিব। তাৰপিছত, আমাৰ সৌৰজগতৰ উপগ্ৰহ নথকা গ্ৰহ নাম কি? বুধ আৰু শুক্ৰ। বুধ আৰু শুক্ৰ গ্ৰহ কেইটাত উপগ্ৰহ নাই। সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটোৰ নাম কি? সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটো বৃহস্পতি।
এতিয়া পোনপ্ৰথমে কোনে এই তথ্য আৱিষ্কাৰ কৰে যে সূৰ্য হ'ল সৌৰজগতৰ কেন্দ্ৰ আৰু পৃথিৱীয়ে তাৰ চাৰিওফালে ঘূৰে? সেইটো তথ্য আৱিষ্কাৰ কৰিছিল কোপাৰ্নিকাছে। ইংৰাজী কিমানত 1540 চনত তেওঁ তথ্যটো আৱিষ্কাৰ কৰিছিল যে সূৰ্যৰ চাৰিওফালে পৃথিৱীখন ঘূৰে আৰু পৃথিৱীৰ কেন্দ্ৰ হৈছে সূৰ্য। তাৰ পাছতে আহিছো যে সৌৰজগতৰ কোন কোন গ্ৰহৰ উপগ্ৰহৰ সংখ্যা মাত্ৰ এটা? পৃথিৱী আৰু প্লুটো। আহিব পাৰে পৃথিৱী আৰু প্লুটো গ্ৰহত এটাহে মাত্ৰ উপগ্ৰহ আছে। পৃথিৱীৰ ব্যাস কিমান? পৃথিৱীৰ ব্যাস 12,681 কিলোমিটাৰ পৃথিৱীৰ ব্যাস। এইটো আহিব পাৰে। আমি শেষৰ প্ৰশ্নত লৈ আহিছো যে ধ্ৰুৱ তৰাৰ বৈজ্ঞানিক নাম কি? ধ্ৰুৱ তৰাৰ বৈজ্ঞানিক নাম আলফা আৰ্চি মাইনৰি। আপোনালোকে মনত ৰাখিব। আজি এই 45টা ভিডিঅ' 45টা প্ৰশ্ন উত্তৰ আপোনালোকৰ মাজলৈ মই লৈ আহিছিলো। আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে অশেষ ধন্যবাদ। আপোনালোকে এনেকুৱা ভিডিঅ'বিলাক পুনৰ পাই থাকিব। মই প্ৰতিদিনে পদাৰ্থ বিজ্ঞান, ৰাসায়ন বিজ্ঞান, জীৱ বিজ্ঞান সকলো ওপৰতে মই এটা প্ৰশ্ন বনাওঁ আৰু প্ৰশ্নবিলাক আপোনালোকৰ মাজলৈ লৈ আহোঁ বাছি যাতে আপোনালোকে নিৰ্দিষ্ট আপোনালোকৰ কম্পিটিটিভ যিবিলাক এক্সাম, সেই এক্সামবিলাক আপোনালোকে ক্লিয়াৰ কৰিবৰ কাৰণে, নিজে যোগ্য হ'বৰ কাৰণে প্ৰশ্নসমূহ আপোনালোকৰ উপকৃত হ'ব বুলি মই আশা ৰাখিছোঁ। আজিলৈ ইমানেই আছিল। আকৌ মই পুনৰ বেলেগ এটা বিষয়ৰ ওপৰত আকৌ এনেকৈ প্ৰশ্নটো আপোনালোকৰ মাজলৈ লৈ আহিম। আপোনালোকে নিশ্চয় চাবলৈ পাব আৰু আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজি ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।